Namaskar, my Bandita Kalita, my K.R.B Swali Mahabidyaloy N.S.S Unitor Ekoraki Satri. Aji moi bemara proti kisuman kotha apunar logot share koribo bisarisu under the guidance of program officer Dr. Rumi Goswami Mohanta. Apunaloke jane ki je coronavirus ki hoy aru coronavirus e keneka koi human population tu tolole nomai anise. Manuhor majot bohuta confusion ase coronavirus or proti kintu tinta bikhekkoi confusion hoy ki je prothom tu hol coronavirus aru COVID-19 duta belek virus. দুটা বেলেগ ভাইরাস নহয় দুটা সেম ভাইরাসে হয় দুই নম্বর ভুল এটো কি যে করোনা ভাইরাস বতাদে বিয়পে করোনা ভাইরাস বতাদে বিয়পি না যায় করোনা ভাইরাস হাসিয়াতে বা কাহুতে বিয়পে কারণ করোনা ভাইরাস তো বহুত হেভি ভাইরাস হয় তিন নম্বর ভুল এটো কি যে করোনা ভাইরাস উইক ইমিউন সিস্টেমক অ্যাটাক করে করোনা ভাইরাসে উইক ইমিউন সিস্টেমক অ্যাটাক নকরে করোনা ভাইরাসের সিমটমস নাকেরে পানি ওলোয়া ডিঙি চেকচেকুৱা জ্বৰ কাহ আৰু উহা লোৱাতে অসুবিধা বেমাৰৰ সময়ত কি কৰিব লাগে আৰু কি কৰিব নালাগে প্ৰথম কি কৰিব লাগে হাতখন 20 ছেকেণ্ডেৰে চাবোনেৰে ভালকৈ ধুব লাগে যেনেকৈ 1, 2, 3, 4, 5, 6, 7, 8, 9, 10, 11, 12, 13, 14, 15, 16, 17, 18, 19, 20. কাহুতে বা হাসিয়াতে রুমালেৰে বা টিস্যু পেপাৰেৰে নিজৰ মুখখন ঢাকি ল'ব লাগে আৰু ব্যৱহাৰ কৰা টিস্যু পেপাৰখন পেলাই দিব লাগে সদায় ব্যৱহাৰ কৰা বস্তুখিনি চাফা কৰি ৰাখিব গা বেয়া হ'লে বাহিৰলৈ নোলাব আপোনাৰ যদি বেমাৰৰ লক্ষণ দেখা দি আছে তেন ওচৰত থকা চিকিৎসা কেন্দ্ৰলৈ দেখা দি আহিব দুই নম্বৰ কি কৰিব নালাগে পানিক নহ'ব যিমান পাৰে হাতখন মুখৰ ওচৰলৈ নানিব গা বেয়া হ'লে বাহিৰলৈ নোলাব মাস্ক নিপিন্ধিব যদি আপোনাৰ স্বাস্থ্য ভালে আছে ভিৰ জাগালৈ নাযাব সদায় 3 ফুট বা 1 মিটাৰৰ দূৰতা ৰাখিব ইণ্টাৰনেটত দিয়া সকলো কথা সহজতে বিশ্বাস কৰি নল'ব লাষ্টত মই এইটোৱে ক'ব বিচাৰিছোঁ ঘৰৰ ভিতৰত থাকক গভৰ্ণমেণ্টৰ কথা শুনক আৰু যিমান পাৰে নিজক এই বেমাৰৰ পৰা আঁতৰত ৰাখক ধন্যবাদ